নমস্কাৰ আজি আমি আলোচনা কৰিবলৈ লৈছো Bodoland ইউনিভাৰ্সিটিৰ কিছুমান আমাৰ প্ৰিভিয়াস ইয়াৰৰ অহা কোৱেশ্চনছ আশা কৰো এই ভিডিওটোৰ পৰা সকলোবিলাক ইউনিভাৰ্সিটি ষ্টুডেণ্টে উপকৃত হ'ব কাৰণ আমাৰ সকলোৰে কাৰণে যেটো সিলেবাস একেই হয় এনেকুৱা নহয় যে কেৱল এইবিলাক Bodoland ইউনিভাৰ্সিটিৰ কাৰণে হয় আপোনালোকে ভিডিওটো শেষলৈকে চাব আজি আমাৰ প্ৰথম প্ৰশ্নটি হৈছে a person who cares about others and helps them without expecting anything in return is called এজন মানুহ যে অন্যৰ কেয়াৰ কৰে হেল্প কৰে কিন্তু তাৰ পৰা বেলেগ একো ৰিটাৰ্ণত আশা নকৰে তেনেকুৱা এজন ব্যক্তিক কি কোৱা সুধিছে এটো এটা ইংলিশৰ কোৱেশ্চন হয় এটো এটা ওয়ান ওয়ার্ড সাবস্টিটিউশন ইয়াৰে যদি আমি অপচন সমূহ চাও অপচন নম্বৰ সি ইজ দ্য ৰাইট ওয়ান এণ্ড altruist মানে হৈছে এনেকুৱা ব্যক্তি যে অন্যক সহায় কৰে কিন্তু উইদাউট এক্সপেক্টেশন Question number 2 what does IQAC stand for IQAC কি বুজাই সুধিছে ইয়াৰে অপচন সমূহৰ ভিতৰত যদি চাও অপচন নম্বৰ B is the right one internal quality assurance cell অপচন নম্বৰ B internal quality assurance cell যিটো আমাৰ হায়াৰ এডুকেশনৰ লগত ৰিলেটেড হয় Question number 3 when was first population census held in India প্ৰথম আমাৰ লোকপিয়ল কেতিয়া অনুষ্ঠিত হৈছিল সুধিছে ইয়াতে অপচন সমূহৰ ভিতৰত যদি চাও কেতিয়াবা আমাৰ এনেকুৱা হয় 18 আৰু 19 ৰ মাজত খুব খেলিমেলি লাগে অপচন নম্বৰ বি ত আছে 1972 অপচন নম্বৰ ডি ত আছে 1872 তো এই কাৰণে আমি কেতিয়াবা জানো হয় কিন্তু হলেও খেলিমেলি হৈ যায় তো ইয়াৰে অপচন হ'ব আমাৰ 1872 হেতু সময়ত ভাইসৰয় আছিল কোন আমাৰ লৰ্ড মায়ো এটো ইম্পৰ্টেন্ট কোৱেশ্চন হয় Next question hoise question number 4 which state has largest coastline in India আটাইতকৈ উদ্দিঘল উপকূল ৰেখা ক'ত আছে সুধিছে largest তো ইয়াতে যদি চাও অপচন হমৰ ভিতৰত অপচন নম্বৰ A is the right one গুজৰাট আটাইতকৈ আমাৰ largest coastline আছে তাৰ পাছতে আমি চাও question number 5 which is the largest salt water lake in India salt water lake বুলি হৈছে ভাৰতবৰ্ষ আটাইতকৈ ডাঙৰ কোনটো salt water হয় তেতিয়াহলে আমাৰ হ'ব অপচন নম্বৰ D is the right one চিল্কা লেক ক'ত আছে আপোনালোকে জনাব কমেন্টত question number 6 when was the National Human Rights Commission NHRC of India established আমাৰ National Human Rights Commission কেতিয়া গঠন হৈছিল সুধিছে ইয়াৰে অপচন আমাৰ ভিতৰত অপচন নম্বৰ B is the right one 1993 এটো কোৱেশ্চন আমাৰ ক্লাস 10 ইকোনমিক্স আৰু পলিটিক্যাল হি কিতাপখনত আছে Question number 7 which among the following country is not a landlocked country এটা landlocked country নহয় সুধিছে তলৰ কোনখন হেতু জনাৰ আগতে কোন বিলাক আমাৰ ল্যান্ডলক কান্ট্ৰি হয় জানিব লাগিব তো ল্যান্ডলক কান্ট্ৰি মানে কি হয় এনেকুৱা আছে না কান্ট্ৰি যত আমাৰ কি হৈছে ডাইৰেক্ট আমাৰ কি নাথাকে ডাজন্ট হ্যাভ ডাইৰেক্ট এক্সেস টু এন ওশেন অৰ আমাৰ সি ওশেন বা সি নাথাকে সাগৰ মহাসাগৰ এনেকুৱা ধৰণৰ নাথাকে ডাইৰেক্ট কানেক্ট নাথাকে আৰু লগতে কি হৈছে ইট ইজ এন্টায়াৰলি সাৰাউন্ডেড বাই ল্যান্ড লক হৈ থাকিবে মাটিৰে চাৰিফালে মাটিৰে লক হৈ আছে entirely surrounded by land meaning it has no coastline যেনেকৈ আমাৰ গুজৰাটৰ coastline আছে তেনেকুৱা নিচিনা কান্ট্ৰি বিলাকত coastline নাথাকে তেনেকুৱা ধৰণৰ বেলেগ বহুত কান্ট্ৰি আছে there are total number of 44 landlocked countries in the world তাৰ ভিতৰত examples ইয়াতে অলপ আছে গোটেইখিনি যেটো নাই ইউৰোপ অষ্ট্ৰিয়া তাৰপিছতে সুইজাৰলেণ্ড হাংগেৰী সাইবেৰিয়া আফ্ৰিকা এনেকুৱাকে কেবাখনো আমাৰ 44 খন ল্যান্ডলক কান্ট্ৰি আছে ইয়াৰে ভিতৰত আমাৰ সুধিছে কোনখন নহয় সুধিছে তো ইয়াৰে যদি চাও অপচন বিলাকৰ ভিতৰত অপচন নম্বৰ বি হয় শুদ্ধ উত্তৰ म्यांमार হৈছে আমাৰ ল্যান্ডলক কান্ট্ৰি নহয় বাকি ভুটান নেপাল আফগানিস্তান এইবিলাক হয় ল্যান্ডলক কান্ট্ৰি Question number 8 which among the following country has not a written constitution লিখিত সংবিধান নাই সুধিছে এটা অপচন আমাৰ ভিতৰত আমেৰিকা ব্ৰিটেইন কিউবা অষ্ট্ৰেলিয়া ইয়াৰে ভিতৰত যদি চাও অপচন নম্বৰ B is the right one আৰু ব্ৰিটেইনৰ কোনো ধৰণৰ লিখিত সংবিধান নাই এটো ক্লাস 8 ক্লাস 9 সকলোতে আছে এতিয়া আমাৰ কৈছে ইউনাইটেড কিংডমৰ লগতে আমাৰ ব্ৰিটেইনৰ লগতে আৰু নিউজিল্যান্ড আৰু ইজৰাইলতো কিছুমান আমাৰ কি নাই বুলি কৈছে পাৰ্মানেন্ট বা আমাৰ কোনো ধৰণৰ ৰিটেন কনস্টিটিউশন নাই তেওঁলোকৰ কনস্টিটিউশন বিলাক আনৰিটেন কেতিয়াবা আমাৰ ব্ৰিটেইন বা ইউনাইটেড কিংডম নিদি অন্যও দিব পাৰে সেইকাৰণে নিউজিল্যান্ড আৰু ইজৰাইল তেওঁলোকৰো ৰিটেন কনস্টিটিউশন নাই এটো মনত ৰাখি থব Question number 9 choose the correct form of verbs to complete the sentence ইয়াতে সুধিছে ভার্ব টু শুদ্ধ কৰিবলৈ কৈছে I wish I dash there হ'ব লাগিছিলে তো ইয়াতে ধাইটো থাকি গৈছে তো I wish I dash there কি হ'ব যে I wish I অপচন নম্বৰ C I were there Question number 10 Bodoland University was established in the year Bodoland University কেতিয়া establish হৈছিল সুধিছে অপচন নম্বৰ B 2009 চনত
Question number 11. Who said the famous quote, "The destiny of a nation is shaped in the classroom"? দেশৰ ভাগ্য ক্লাছৰুমত শ্ৰেণীকোঠাতে আমাৰ কি হয় গঠন হয় বুলি যিটো কোড আছে ফেমাছ কোড কোনে কৈছিল সুধিছে ইয়াৰে অপশ্যনসমূহৰ ভিতৰত যদি চাওঁ অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান কোঠাৰী কমিশ্যন কোঠাৰী কমিশ্যনে কৈছিল যে আমাৰ দেশৰ ভৱিষ্যতটো আমাৰ শ্ৰেণীকোঠাতে গঠন হয় আৰু কোঠাৰী কমিশ্যনৰ বিষয়ে কেতিয়াবা ইম্পৰ্টেণ্ট হয় এনেকুৱা আহিব পাৰে তো কোঠাৰী কমিশ্যনৰ অন্য এটা নাম হৈছে ইণ্ডিয়ান এডুকেশ্যন কমিশ্যন আৰু তাৰ কেতিয়া এষ্টাব্লিছ হৈছিল 1964-1966ৰ ভিতৰত আৰু ইয়াৰ যিজন চেয়াৰমেন আছিল তেওঁ আছিল প্ৰফেচৰ D.S. কোঠাৰী সেইকাৰণে তেওঁ নামেদি কি কৰা হয় কমিশ্যনটোৰ নাম কোঠাৰী কমিশ্যন ৰখা হয় আৰু ইয়াৰ কাম কি আছে কাম হৈছে কি আমাৰ যেটো আমাৰ গোল আছিল টু কম্প্ৰিহেনসিভলি এক্সামিন অল দ্য ফেচেটস অফ দ্য ইণ্ডিয়ান এডুকেশ্যন সিস্টেম এণ্ড প্ৰপ'জ ৰেকমেণ্ডেশ্যন ফৰ দ্য এডভান্সমেণ্ট আমাৰ ইণ্ডিয়ান যেটো আমাৰ এডুকেশ্যন সিস্টেমৰ এডভান্সমেণ্টৰ কাৰণে কাম কৰাৰ এটো কোঠাৰী কমিশ্যনৰ অবজেক্টিভ আছিল Question number 12. A person who doesn't believe in the existence of God is called a. Itu English এটা question হয় ভগৱানৰ existence আছে বুলি যি বিশ্বাস নকৰে তেওঁ কি কোৱা হয় দিছে one of substitution one word এটো হৈছে option number B atheist atheist মানে হৈছে যিয়ে কি নকৰে ভগৱানৰ existence টো believe নকৰে তো এইকেইটাই আছিল question আশা কৰোঁ আপোনালোকে কিছু হলেও শিকিব পাৰিছে আৰু আমি ভিডিও আনি আছো আপোনালোকে ভালদৰে পঢ়া শুনা কৰি থাকক all the best thank you for watching